হয়নে দৰকেটামান আনি দিব পাৰিবি নেকি? বহুদিন নোখোৱাৰ বাবে বহুখন বৰ বিষাব ধৰিছে। মোৰ এতিয়া হ'ব নাই দে, পইচা নাই হাতত। মালিন মেম দেই মোৰ লগত আহিব, এফালে যাব লগা আছে। কোনে কৈছে? হেল্ল' গৈছো ৰ। দাদা এই দৰবকেইটা দিবচোন। মোৰ এতিয়া হ'ব নাই দে, পইচা নাই হাতত। মা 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 মা